পুৰণি কিতাপৰ গোন্ধটো পালেই বুকুৰ কলিজাটো দেখোন জিকাৰ খাই যায়। নাজানো কিয় হয়, জানিও নজনা বুজিও নুবুজা বহু ভাষাই আকৌ দোলা দিয়ে। স্মৃতি পাপৰিত সোমাই থকা দিনবোৰে বৰকৈ আমনি কৰে। তথাপিও দেখোন আজিকালি নিবিচাৰোঁ তোমাক। তোমাৰ অনুপস্থিতিতে দেখোন ভালে আছোঁ। কবিতাবোৰৰ মাজত দেখোন তোমাক বিচাৰি পাওঁ। তুমি আহিব খুজিলেও মই তোমাক সহ্য নকৰোঁ আজিকালি। ভাল নালাগে মোৰ তোমাক অলপো। হেৰাই যোৱা সপোনবোৰৰ প্ৰেমালাপ কৰিবলৈ আৰু মন নাযায়। আগতেই ভাল আছিল, য'ত তুমি হৈ আছিলা। এতিয়া দেখোন স্বয়ং তুমি ওলালেও তুমি যেন নালাগে। আগৰ সপোনবোৰেই ভাল আছিল, আগৰ মৰমেই ভাল আছিল। তথাপিও সময়বোৰে আমনি কৰেও। তুমি লগা মুহূৰ্তবোৰ ভাহি আহে। প্ৰতিশ্ৰুতিবোৰ মনত আছে এতিয়াও। হৃদয় ভৰাই লিখা কবিতাবোৰো এতিয়াও আছে। হিয়া উজাৰি দিয়া মৰমৰ স্পন্দনবোৰো বুকুত লাগি আছে নিৰলে। সময়বোৰহে দেখোন গুচি গ'ল, য'ত তুমি আৰু মই একেলগে আছিলোঁ। এতিয়া দেখোন তুমিও নাই, সেই সপোনো নাই। আছে মাথো হৃদয়ৰ নিভৃত কোণত ৰৈ যোৱা একো গাথা, বন্ধ দুৱাৰৰ তলা চাবিবিহীন কোঠা। কেতিয়াবা বৰকৈ আঘাত লাগে ঠাইখিনি। তেতিয়া তোমালৈ বাৰুকৈ মনত পৰে। অসহায় হৈ পৰোঁ বহু সময়। বিশ্বাস কৰিবলৈ টান লাগে সকলোকে। তথাপিও দেখোন অবিশ্বাসৰ সেতু গঢ়িব নোৱাৰোঁ। তুমি দি যোৱা শিক্ষাই জীৱন তৰিম। ভালপোৱাৰ দুমোজাত আৰু নপঢ়ো কাহানি। কাৰোবাৰ পুতৌৰ পাত্ৰও হ'বলৈ নাযাওঁ। ভালপোৱাৰ শিক্ষাৰে মহিয়ান কৰিলা মোক। মই ধন্য হ'লোঁ। জীৱনটোক নিজৰ জোখাৰে চোৱাৰ সময়ৰ সুবিধাকণ দিলা। মই ধন্য।